নমস্কাৰ প্ৰিয় দৰ্শক সাবলৈ আৰম্ভ কৰিছে ডিবি নিউজ মই প্ৰাঞ্জল শর্মা যেতিয়া বিজেপি চৰকাৰ আহিছিল কেইবাখনো নতুন মুখে বিধানসভাত ভুমুকি মাৰিছিল তাৰ ভিতৰত অন্যতম আছিল হিৰাদিত্য দেৱ হোজাই সমষ্টিৰ পৰা নিৰ্বাচিত হৈ আহিছিল লাখৰ ওপৰত ভোট লাভ কৰি নিৰ্বাচিত হৈ আহিছিল হিৰাদিত্য দেৱ আৰু হিৰাদিত্য দেৱ ভাৰতীয় জনতা পাৰ্টিৰ এনেকুৱা এগৰাকী বিধায়ক আছিল যি আছিল অতি বেছি হিন্দুত্ববাদী অতি বেছি বিজেপি অতি বেছি ৰাষ্ট্ৰীয়তাবাদী সময়ে সময়ে হিৰাদিত্য দেৱে এনেকুৱা কিছুমান মন্তব্য কৰিছিল যি মন্তব্যই বহু সময়ত বিতৰ্কৰ সৃষ্টি কৰিছিল হিৰাদিত্য দেৱ সমালোচনাৰ সন্মুখীন হৈছিল আনকি দলীয় নেতৃত্বই এই বুলিও ক'বলগীয়া হৈছিল যে সেয়া হিৰাদিত্য দেৱৰ ব্যক্তিগত মন্তব্য বিজেপিৰ দলীয় নহয় সেইগৰাকী হিৰাদিত্য দেৱৰ পাখি কটা গ'ল হিৰাদিত্য দেৱক টিকটৰ পৰা বঞ্চিত কৰা হ'ল আৰু অৱশেষত হিৰাদিত্য দেৱে ভাৰতীয় জনতা পাৰ্টি ত্যাগ কৰিলে ভাৰতীয় জনতা পাৰ্টি ত্যাগ কৰাৰ সময়ত তেওঁ উল্লেখ কৰিছে যে এনেকুৱা কথা নহয় যে তেওঁ বিজেপি ত্যাগ কৰি আন দলত যোগদান কৰিব কাৰণ তেওঁ বিজেপি ত্যাগ কৰাৰ পিছতো তেওঁৰ যিটো চিন্তা চেতনা সেয়া পূৰ্বৰ দৰেই থাকিব হিন্দুত্ববাদী চিন্তা চেতনা ৰাষ্ট্ৰীয়তাবাদী চিন্তা চেতনা আৰু সেইবাবে তেওঁ নিৰ্দলীয়ভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলিও সংবাদ মাধ্যমৰ আগত অৱগত কৰিছে আজিৰ আমাৰ এই প্ৰতিবেদনত আমি এইটো বিষয়ে উত্থাপন কৰিব বিচাৰিছোঁ কিহৰ বাবে হিৰাদিত্য দেৱক আঁতৰাই পঠিওৱা হ'ল হিৰাদিত্য দেৱে ঠিক পদত্যাগ কৰাৰ আগমুহূৰ্তত তেওঁৰ কাৰ্যালয়ত বিজেপি বিধায়ক তেওঁ এতিয়াও হৈ আছে হোজাই সমষ্টিৰ তেওঁ কাৰ্যালয়ত সংবাদ মাধ্যমক সম্বোধি কেইষাৰমান কথা কৈছিল সেয়া আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ ডাঙৰ কনস্পিৰেচি আছিলে যে মোক টিকেট নিদিব বুলি আৰু এই কনস্পিৰেচিটো আপোনালোকে মনত কৰি চায় যে যোৱা চাৰি বছৰ ধৰি তেওঁলোকে এইটো প্লেনিঙতে আছিলে যে কেনেকৈ মোৰ টিকেটটো কাটিব আৰু বিভিন্ন সময়ত তেওঁলোকে যিটো মোক যন্ত্ৰণা দিছে সেইটো আজি ক'লে ভাবিব যে টিকেট পোৱা নাই কাৰণে কৈ আছে সেইকাৰণে মই আজি ক'বলৈ নাযাওঁ মই প্ৰায়ে আপোনাৰ ৰিয়েকশ্যনো মোক পাইছে আপোনালোকে যে কি ধৰণে তেওঁলোকে আমাক নেগলেক্ট কৰিছে আৰু এটা কথা কম যে মোক যিটো ইস্যু বনোৱা হৈছে যে মই বনা ওলা কোৱাৰ বাবে মোৰ টিকেট কাটা গৈ আছিলে মই নাভাবোঁ যে সেইটো ইস্যুৰ কাৰণে মোৰ টিকেট কাটা গৈছে সেইটো এটা মাত্ৰ এটা এক্সকিউজ আছিল তেওঁলোকে মোক টিকেট নিদিয়াৰ এটা বাহানা আছিলে মই ভালকৈ জানিছিলোঁ আৰু মই ক্ষমা এইকাৰণে খুজিছিলোঁ যে এই আজিৰ যিটো পৰিণাম সেই পৰিণামটোৰ আগতে মই যেন মই ঋণমুক্ত হ'ব পাৰোঁ কাৰোবাৰ মনত দুখ দি আহিছিলোঁ সেই দুখটো যেন মই আঁতৰাই দিব পাৰোঁ তাৰ বাবে মই ক্ষমা লৈছোঁ মানে ক্ষমা বিচাৰিছিলোঁ আৰু মই সেই ষ্টেণ্ডটো মই ৰাখিছোঁ যে হয় এই সময়ত মই ভুল কৰিছিলোঁ মই ক্ষমা বিচাৰিছোঁ মই আজি মোৰ মনটো একদম হালকা হৈ গ'ল তেওঁ উল্লেখ কৰিছে তেওঁক ৰাজনৈতিকভাৱে হত্যা কৰাৰ বাবে কেতিয়াবাৰ পৰাই ষড়যন্ত্ৰ চলোৱা হৈছিল দলীয় নেতৃত্বই তেওঁক একাষৰীয়া কৰি ৰাখিছিল তেওঁ ইমান ভোটত জয়লাভ কৰি অহাৰ পিছতো তেওঁক না মন্ত্ৰিত্ব প্ৰদান কৰিলে না কোনো দলীয় বিষয় বা কোনো গুৰু দায়িত্ব প্ৰদান কৰিলে কিন্তু হিৰাদিত্য দেৱে প্ৰায়েই চৰকাৰখনক সমৰ্থন কৰি কথা কৈ আহিছে কোনোবাই চৰকাৰৰ বিৰুদ্ধে কথা ক'লেই নিজাববীয়াকৈ মন্তব্য সংবাদ মাধ্যমৰ আগত ৰাখিছিল হিৰাদিত্য দেৱে কিন্তু কিহৰ বাবে এনেকুৱা এগৰাকী বিধায়কক আঁতৰাই পঠিওৱা হ'ল কিহৰ বাবে বিজেপিক হাৰে হিমজুৱে ভাল পোৱা হিন্দুত্ববাদক ভাল পোৱা এগৰাকী বিধায়কক টিকট বঞ্চিত কৰা হ'ল আৰু তেওঁ উল্লেখ কৰিছে তেওঁ নিৰ্দলীয়ভাৱে জয় খেলিব নিৰ্দলীয়ভাৱে জয়লাভো কৰিব জয়লাভ কৰিব পৰা এগৰাকী বিধায়কক কিয় এইবাৰ টিকট প্ৰদান কৰা নহ'ল এইখিনিতে বহুকেইটা কথা উত্থাপন হয় হিৰাদিত্য দেৱ ভাবুকি হৈ পৰিছিল নেকি বিজেপিৰ বাবে বিজেপিৰ নেতৃত্বত থকা একাংশ লোকৰ বাবে অথবা বিজেপিৰ যি যুৱ ব্ৰিগেড বিজেপিত যিসকল যুৱ নেতা আছে যুৱ বিধায়ক আছে তেওঁলোকৰ বাবে ভাবুকি হৈ পৰিছিল নেকি হিৰাদিত্য দেৱ যাৰ বাবে তেওঁক আঁতৰাই পঠিওৱা হৈছে হিৰাদিত্য দেৱে কেইটামান মন্তব্য কৰিছিল বিতৰ্ক সৃষ্টি কৰা তাৰে কেইটামান মন্তব্যৰ মই দুটামান উল্লেখ কৰিব বিচাৰিছোঁ প্ৰথমতে ক'ব বিচাৰিছোঁ ছৈয়দ আব্দুল মালিকক হিৰাদিত্য দেৱে কৈছিল বৌদ্ধিক জেহাদী বুলি যিটো কথাই সমগ্ৰ অসমতে তোলপাৰ লগাইছিল অসমীয়াৰ বুকুত যেন হেলহে পৰিছিল কাৰণ ছৈয়দ আব্দুল মালিক বুলি ক'লেই অসমীয়া মানুহে যি অনুভৱ কৰে সেই অনুভৱত আঘাত হানিছিল হিৰাদিত্য দেৱে অৰ্থাৎ অসমীয়াৰ বিৰুদ্ধে হিৰাদিত্য দেৱে এক প্ৰকাৰ মাত মাতিছিল তেওঁ উল্লেখ কৰিছিল যে ৰঙালী বিহু বঙালী বিহু একেই কথা ৰঙালী বিহুৰ ৰটোৰ ৰেফডাল কাটি দিলে মাজৰ তেনেহ'লে সেয়া বঙালী বিহু হ'ব
তাৰ পিছতো কিন্তু অসমীয়া সমালোচনা কৰিছিল হীৰ আদিত্যদেৱক। অতি হিন্দুত্ববাদী মন্তব্য দিয়াৰ বাবে অহিন্দু লোকসকলে ছ'চিয়েল মিডিয়াত হীৰ আদিত্যদেৱক তোলা ধুনা দিয়া আমি দেখিছিলোঁ। হীৰ আদিত্যদেৱক আঁতৰাই পঠিওৱাৰ ক্ষেত্ৰত আন এটা কথা আছিল যে হীৰ আদিত্যদেৱে দলীয় নেতৃত্বৰ এগৰাকী শীৰ্ষ নেতৃত্বৰ বিৰুদ্ধে শীৰ্ষ নেতাৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিছিল, মোনা লোৱা বুলি কৈছিল। পৰৱৰ্তী সময়ত তেওঁ ক্ষমা বিচাৰিছিল আৰু তেওঁ যেতিয়া বিজেপি কালি ত্যাগ কৰিলে তাৰ পূৰ্বে তেওঁ উল্লেখ কৰিছিল যে তেওঁ এইকাৰণে ক্ষমা বিচাৰিছে যাতে তেওঁৰ মনটো পাতল হৈ থাকে, তেওঁ দোষমুক্ত হৈ থাকিব পাৰে। মই একদম নাভাবোঁ যে মই মোনাৱালা কোৱাৰ কাৰণে মোক মানে বঞ্চিত কৰিছে। মোক যদি বঞ্চিত কৰিছে একমাত্ৰ এজেণ্ডা হ'ল যে হিন্দুত্বৰ মাত মতাৰ বাবে, হিন্দুত্বৰ কাৰণে কথা কোৱাৰ বাবে, এগ্ৰেছিভ হোৱাৰ বাবে মোক তেওঁলোকে হত্যা কৰিছে। এইটোতো একদম নিশ্চিত, কাৰণ তাৰ সবচে ডাঙৰ প্ৰমাণ হৈছে সত্যৰঞ্জন বৰা, তেওঁ আমাৰ হোজাই সমষ্টিৰে এজন ব্যক্তি আৰু তেওঁ কি প্ৰকাৰে গোটেই অসমত হিন্দুত্বৰ হৈ মাত মাতি আছে আমি নিজে শুনা পাইছো, দেখা পাইছো। তেওঁক যদি ক'ব পাৰিছে, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিয়ে যদি ক'ব পাৰিছে যে তেওঁ আমাৰ দলৰ মানুহ নহয়, তাতকৈ ঘৃণনীয় কথা আৰু কি হ'ব পাৰে, তাতকৈ আৰু মানে লাজৰ কথা কি হ'ব পাৰে। বিজেপি আনপিনে কয় যে তেওঁলোকে হিন্দুত্বৰ কাৰণে তেওঁলোকে চৰকাৰ কৰিছে, তেওঁলোকে পাৰ্টী দল বনাইছে, আৰু আজি হিন্দুত্বক উৎসৰ্গ কৰি ত্যাগ কৰি তেওঁলোকে যদি সত্যৰঞ্জন বৰাৰ নিচিনা মানুহক একদম কৈছে যে তেওঁ আমাৰ দলৰ মানুহ নহয়, তো শিলাদিত্যটো আৰু সৰু মানুহ এজন বিজেপি। সেইকাৰণে মোক গৰ্দনা ধৰি পেলাই মোক এই বিজেপি ত্যাগ কৰাৰ কাৰণে মোক দলিয়াই দিছে তেওঁ। আমি ক'ব বিচাৰিছোঁ হীৰ আদিত্যদেৱ আচলতে ভাবুকি হৈ পৰিছিল নেকি আৰু তাৰ বাবে তেওঁক আঁতৰাই পঠিওৱা হ'ল নেকি। আন এটা বিষয় আমি যিহেতু অসমীয়াত্বত আঘাত হনা কথাটো আনিছোঁ, সেই বিষয়টো হৈছে যে বিজেপিয়ে এইটো ৰূপ দেখুৱাব বিচাৰিছে নেকি যে যদিও ৰাষ্ট্ৰীয়তাবাদী এটা দল, হিন্দুত্ববাদী এটা দল, বিজেপিত কিন্তু জাতীয় চেতনা এতিয়াও আছে, বিজেপিত অসমীয়া বুলি কিবা এটা আছে যাৰ বাবে অসমীয়া বা অসমীয়া চেতনাৰ বিৰুদ্ধে কথা কোৱা লোকক বিজেপিত ৰখা নহ'ব। এই ধৰণৰ এটা পৰিৱেশ বা এই ধৰণৰ এটা চিন্তা বিয়পাই দিয়াৰ বাবে হীৰ আদিত্যদেৱক আঁতৰাই পঠিওৱা হ'ল নেকি, এই বিষয়সমূহ এতিয়া চৰ্চিত হৈছে। আজিৰ এই প্ৰতিবেদনত আমি এই বিষয়টোৱে উত্থাপন কৰিছোঁ যে হীৰ আদিত্যদেৱৰ দৰে এগৰাকী বিধায়কক আঁতৰাই পঠিওৱাৰ আঁৰৰ কাৰণ কি কি হ'ব পাৰে। দলীয় নেতৃত্বৰ বিৰুদ্ধে বিষোদগাৰ, অতি হিন্দুত্ববাদ, অসমীয়া বা হিন্দু লোকৰ বিৰুদ্ধে বহু সময়ত বিৰূপ মন্তব্য, অথবা এগৰাকী উঠি অহা যুৱ নেতা হিচাপে দলৰ আন আন যুৱ নেতা তথা নেতৃত্বৰ বাবে ভাবুকি, এই বিষয়কেইটা উত্থাপন হয়। আমি বিষয়কেইটা উত্থাপন কৰিছোঁ, আপোনালোকৰ সন্মুখলৈ আনিছোঁ, সিদ্ধান্ত লোৱাৰ বিচাৰ কৰাৰ দায়িত্ব আপোনালোকৰ। ইয়াৰ লগে লগে প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ। ধন্যবাদ। ডিবি নিউজ।